নমস্কার সকলোকে স্বাগতম জানাইছো মোর অন্য এটি ভিডিওলে আৰু চেনেলটোলে। আজি আপোনালোকক দেখাম মেচিনত গুলি লগোৱাৰ পৰা ববিন কেনেকৈ ফিটিং কৰে এই সকলোবোৰ। আহকচোন তেন্তে ভিডিঅ'টো মাজলৈ যাওঁ। প্ৰথমতে মই গুলিটো ষ্টেণ্ডডালত এনেকৈ সুমুৱাই লৈছোঁ। সুমুৱাই হোৱাৰ পিছত সূতাডাল এনেকৈ উলিয়াই আনি ইয়াত যে ইয়াত এটা গাঁত হৈ আছে, এই গাঁতটোত সূতাডাল এনেকৈ সুমুৱাই লৈছোঁ। সুমুৱাই হোৱাৰ পিছত এনেকৈ আনি ইয়াত দুখন প্লেটৰ নিচিনা গোল দুখন আছে, এই প্লেট দুখনৰ মাজেদি এনেকৈ সূতাডাল টানি দিব লাগে। সুমুৱাই এনেকৈ টানি দিব লাগে। মই টানি লৈছোঁ, আপোনালোকেও এনেদৰে টানি ল'ব। দেখিছেনে, ভালকৈ দেখুৱাই দিছোঁ। এই সূতাটোৰ মাজেদি সূতাডাল এনেকৈ ভৰাই দিব লাগে। ভৰাই হোৱাৰ পিছত এইখিত অলপ গেপ আছে, এই সূতাটোৰ মাজেদি সূতাডাল এনেকৈ ভৰাই দিছোঁ। ভৰাই হোৱাৰ পিছত শেষত দেখিছেনে, এনেকৈ সূতাডাল ভৰাই দিলোঁ। ভৰাই হোৱাৰ পিছত এইটো প্ৰেছাৰ ফুট বুলি কয়, এই প্ৰেছাৰ ফুটটো এনেদৰে দাঙি লৈছোঁ। প্ৰেছাৰ ফুটটো দাঙিবলৈ এইটো এনেকৈ এইটো তললৈ নমাই দিলে প্ৰেছাৰ ফুটটো এনেকৈ বহি যায় তললৈ, আৰু এইটো এনেদৰে ওপৰলৈ দাঙি দিলে এই প্ৰেছাৰ ফুটটো জোতাৰ নিচিনা প্ৰেছাৰ ফুটটো উঠি যায় ওপৰলৈ। এইবাৰ আপোনালোকক দেখুৱাম ববিন কেচ কেনেকৈ ফিটিং কৰে। এইটো হৈছে ববিন, এইটো ববিন কেচ। ববিন কেচটোত ববিনটোত এনেকৈ ধুনীয়াকৈ ভৰাই ল'ব লাগে, এনেদৰে ভৰাই ল'ব লাগে। এইটো হৈছে সূতাটোৰ মাজেদি ববিন কেচৰ সূতাডাল এনেদৰে ভৰাই ল'ব লাগে। এইটো সূতাটোত এনেকৈ সূতাডাল ৰাখি ল'ব লাগে। তাৰ পাছত ববিন কেচটো মেচিনখনত কেনেকৈ ফিটিং কৰিব লাগে আপোনালোকক দেখুৱাই দিছোঁ। এইবাৰ ববিন কেচটো মেচিনত এনেদৰে এই ষ্টিলডালৰ মাজত ববিন কেচটো এনেদৰে ভৰাই দিছোঁ। দেখিছেনে, এই ববিন কেচটো ইয়াত ধুনীয়াকৈ কাপ খাই গ'ল। ববিন কেচটো ভৰাই দিয়া হৈ গ'ল, আপোনালোকেও এনেদৰে ভৰাই ল'ব। ভৰাই হোৱাৰ পিছত এইখন বন্ধ কৰি দিছোঁ। এইবাৰ আপোনালোকক দেখুৱাম ববিন কেচটো সূতাডাল ওপৰলৈ কেনেকৈ ওলাব পাৰি। মেচিনখন ঘূৰাই ল'ব এবাৰ। এয়া ওলাই গ'ল, দেখিছেনে। ওলাই হোৱাৰ পিছত আপোনালোকক এইবাৰ মই চিলাই দেখাম, আপোনালোকে চাই থাকিব। চিলাই দেখুৱালোঁ, দেখিছেনে। যদি ভিডিঅ'টো চাই ভাল পায় লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব আৰু লগতে বেল আইকনটো প্ৰেছ কৰি দিবলৈ নাপাহৰিব। তেন্তে আজিলৈ মই বিদায় মাগিছোঁ। যদি ভিডিঅ'টোত কিবা বুজি পোৱা অসুবিধা হয় তেন্তে মোক কমেণ্ট কৰি জনাব, মই যিমান পাৰোঁ আপোনালোকক বুজাই দিবলৈ চেষ্টা কৰিম। ধন্যবাদ।